নতুন বোৱাৰী অনাৰ পিছত আপোনালোকৰ সম্পূৰ্ণ দায়িত্ব বাঢ়ি যায়। বাঢ়ি যায় মানে আপোনালোকৰ যিটো নিয়ম নীতিৰ পৰা কৰা হয় নামঘৰৰ ভিতৰত, এইটো কেনেকৈ কৰা হয়, কি কি মানে দায়িত্ব দিয়া হয় বা কি কিবা এটা উপদেশ দিয়া হয় নেকি? মানে আমি দৰা কইনাক প্ৰথম পদক্ষেপতেই আমাৰ দুখৰ নামঘৰ আছে হৰি মন্দিৰ বুলি, সেই হৰি মন্দিৰত সেৱা এটা জনোৱা হয় আৰু কিছু কথা আমি বুজাই দিয়া হয়। লগে লগে সমাজখন আছে, সমাজখনে নিজৰ মানে নতুন বোৱাৰী আৰু ল'ৰাক নিজৰ ঘৰলৈ পদাৰ্পণ কৰিবলৈ এটা নীতি নিয়ম মানি দিয়া থাকে। ইয়াৰ পৰাই তেওঁলোকৰ ভৱিষ্যতটো গঢ়ি ল'ব আৰু কথা হ'ল সিমানেই আৰু। ধন্যবাদ থাকিল আপোনালৈ। নমস্কাৰ আপোনালোক সকলোকে আকৌ এবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোকৰ সকলোৰে ভালে আছে চাগে। মই ওলালোঁ নবাৰী চাবলৈ। আমাৰ খুৰাৰ নাতি বোৱাৰী আনিছে যোৱা ৰাতি। ঘৰত কান্দোনৰ ৰোল চলি আছে যিহেতু ল'ৰাটো ছায়েন্সত চিভিল চাকৰি কলেজত পঢ়ি আছিল। সকলো পেৰেণ্টছৰে ল'ৰা ছোৱালীৰ কাৰণে চিন্তাটো থাকেই বাৰু, অলপ ভৱিষ্যতটো বনাওঁ বুলি ভবাটো নিশ্চয়তাটো থাকে বাৰু। সেইকাৰণে অলপ বেয়াকৈ দাদাও দুখ লাগিছে। বাৰিষাৰ বতৰতে অনা হৈছে সেইবাবে মই নতুন চোলা লগাই ল'লোঁ, কাৰণ মোৰো বোৱাৰী হয়, মানে খুৰাৰ বোৱাৰী নাতি বোৱাৰী মানে মোৰো মোৰ বোৱাৰী নবাৰী। চ' চাই থাকিব, ভূঁই ৰোৱাৰ আৰম্ভ হৈছে। ল'ৰাটো ভাবিলে চাগে ভূঁই ৰুবলৈ বনি দৰকাৰ হ'ব সেইবুলি ভাবি আনিলে চাগে। বন্ধনী বন্ধনী বন্ধু আহক, আহি পালোঁ ঘৰলৈ নবাৰী চাই। বেছি ডাঙৰকৈ নিয়ম নীতিবিলাক কৰা নাই যিহেতু বাৰিষাৰ বতৰ। এতিয়া বাৰিষাৰ বতৰত বৰষুণো যথেষ্ট দি আছে, সেইবাবে সৰু সুৰাকৈ নিয়ম নীতিটো কৰা হৈছে আৰু আপোনালোকেতো সম্পূৰ্ণ ভিডিঅ'টো চালেই। চ' বেছি দীঘলীয়া নকৰোঁ, যদি ভিডিঅ'টো ভাল লাগে আপোনালোকে শ্বেয়াৰ কৰি দিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আপোনালোকৰ বাবে যেন মই ভাল ভাল ভিডিঅ'বিলাক দিব পাৰোঁ সেইবাবে ছাবস্ক্ৰাইবটো নিশ্চয় কৰিব। ধন্যবাদ।